দেখি খাওঁ খাওঁ লাগিছেনে বাৰু? আহক আজি বনাওঁ পনীৰৰ এটা বিৰাটেই টেষ্টি আৰু ইজি ৰেচিপি। তাৰ বাবে আমাক লাগিব 50 গ্ৰামমান জোখৰ কাজু, 2টা মিডিয়াম সাইজৰ পিঁয়াজ, অলপ গোটা জিৰা, লং, দালচেনি, ইলাচি। যিহেতু একেবাৰে কম মছলা ব্যৱহাৰ কৰিছোঁ, গতিকে নামমাত্ৰ জিৰা আৰু ধনিয়া পাউডাৰ, 2টা তেজপাত, অলপ বাটাৰ, কেইটামান নহৰু, কাটি লোৱা পনীৰ কিউবছ, সৰু আমুল তাজা এটা, আমুল ফ্ৰেছ ক্ৰীম এটা আৰু অলপ কচুৰি মেথি। কেৰাহীত দি লোৱা ৰিফাইনখিনি গৰম হোৱাৰ পাছতে কাটি লোৱা পনীৰ কিউবছকেইটা দি তাত গোল্ডেন ব্ৰাউন কালাৰ অহালৈকে ফ্ৰাই কৰি লৈছোঁ। তাৰ পাছত সেইখিনি তেলতে তেজপাত, গোটা জিৰা, বাকী লং, দালচেনি, ইলাচি সকলোবোৰ দি তাত দিছোঁ কাটি লোৱা পিঁয়াজখিনি। এইখিনি অলপ সময় ভাজি নিমখ দি গোটা নহৰুকেইটা লগতে জিৰা, ধনিয়া পাউডাৰ দি ভালদৰে লৰাই ল'লোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাৰ পাছত কাজু দি অলপ সময় ভাজি এইখিনি পেষ্ট কৰিবৰ কাৰণে ডিছ এখনত কাঢ়ি ঠাণ্ডা হোৱাৰ পাছত মিক্সিত অলপ পানী মিলাই এটা স্মুথ পেষ্ট বনাই ল'লোঁ। পিছে তাত তেজপাতকেইটা কিন্তু কেৰাহীতে থ'লোঁ পেষ্ট নকৰাকৈ। ইয়াৰ পাছত কেৰাহীত অলপ বাটাৰ এড কৰি ৰেডি কৰি ৰখা পেষ্টখিনি তাত দি ভালদৰে লৰাই অলপ টাইমৰ কাৰণে ঢাকি উতলিবলৈ দিলোঁ। উতল অহাৰ পিছত ঢাকোনখন আঁতৰাই আমুল তাজা গাখীৰ আৰু ক্ৰীমটো এড কৰি তাত ফ্ৰাই কৰি ৰখা পনীৰ কিউবছকেইটা দি উতলিবলৈ দিলোঁ। আৰু মই ইয়াতে এচামুচ চেনিও এড কৰি দিছোঁ, যিহেতু চেনিটোৱে টেষ্টটো বেলেঞ্চ কৰি ৰাখে। একেবাৰে লাষ্টত কচুৰি মেথি দি আমাৰ একেবাৰে ছুপাৰ ক্ৰীমি পনীৰ ৰেচিপি ৰেডি হৈ গ'ল। আপোনালোকেও এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। অন্য এটা ৰেচিপি লৈ মই পুনৰ আহিম। আজিলৈ আহিছোঁ, বাই বাই।